সকল ওয়েলকাম বেক টু মাই চ্যানেল এক্সাম গুরু। গতিকে তোমালোকে যেহেতু এক্সাম গুরু ভিডিও চাই আছা, গতিকে তোমালোকে ভাল নম্বর পাবাই। গতিকে আমি চাম এতিয়া কেনেকুৱা ধৰণৰ প্ৰশ্ন তোমালোকৰ ফাইনেলত, এইবাৰ ফাইনেলত তোমালোকৰ ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন, সেইবোৰ তোমালোকৰ লগত আজি আমি আলোচনা কৰিম। গতিকে আমি আজি আলোচনা কৰিম তোমালোকৰ চেপ্টাৰ পোহৰৰ প্ৰতিফলন। গতিকে ইয়াৰে প্ৰথমটো ইম্পৰ্টেণ্ট প্ৰশ্ন হৈছে যে অৱতল দাপোণৰ মুখ্য ফ'কাছৰ সংজ্ঞা দিয়া। গতিকে এইটো প্ৰশ্নৰ উত্তৰটো হ'ব এনেকুৱা ধৰণৰ যে অৱতল দাপোণৰ ক্ষেত্ৰত মুখ্য অক্ষৰ সমান্তৰালভাৱে গতি কৰা ৰশ্মিবোৰ প্ৰতিফলকৰ পাছত মুখ্য অক্ষৰ এটা বিন্দুলৈ অভিহাৰী হয়, তাক অৱতল দাপোণৰ মুখ্য ফ'কাছ বোলে। চিত্ৰত এফ হ'ল মুখ্য ফ'কাছ। গতিকে তোমালোকে এনেদৰে চিত্ৰটো আঁকি দিবা 2 মাৰ্কছৰ কাৰণে। চিত্ৰটো তোমালোকে ভালকৈ চাব পাৰি আছা, চোৱা তোমালোকে অৱতল দাপোণৰ মুখ্য ফ'কাছ এনেকৈ আঁকি দিবা। তাৰপিছতে আছে ইম্পৰ্টেণ্ট এটা শ্বৰ্ট প্ৰশ্ন 1 মাৰ্কছৰ কাৰণে আহিব যে গোলাকাৰ দাপোণ এখনৰ বাছবেহাৰ্ধ 20 চেণ্টিমিটাৰ, ইয়াৰ ফ'কাছ দৈৰ্ঘ্য কিমান হ'ব। গতিকে ইয়াৰ ফ'কাছ দৈৰ্ঘ্য বাছবেহাৰ্ধ তোমালোকৰ দিয়াই আছে r = 20 চেণ্টিমিটাৰ। গতিকে তোমালোকে ফৰ্মুলাত বহাই দিবা f = r/2। গতিকে তোমালোকৰ উত্তৰ ওলাই যাব। এইটোৱে আছিল তোমালোকৰ ইম্পৰ্টেণ্ট প্ৰশ্ন, আৰু কি আছে সেইবোৰ তোমালোকক দেখাই আছোঁ মই। নেক্সট ইম্পৰ্টেণ্ট প্ৰশ্নটো হ'ল তোমালোকৰ যে এখন দাপোণৰ নাম কোৱা যিখনে থিয় আৰু বিৱৰ্তিত প্ৰতিবিম্ব গঠন কৰে। গতিকে ইয়াৰ উত্তৰটো হ'ব অৱতল দাপোণ। নেক্সট প্ৰশ্নটো আছে যে গাড়ীৰ পিছফালে চোৱা দাপোণ হিচাপে উত্তল দাপোণ কিয় পচন্দ কৰা হয়। গতিকে এইটো খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন তোমালোকৰ এক্সামৰ কাৰণে, এইটো খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন, তোমালোকৰ পৰীক্ষাত আহিয়েই থাকে এইটো প্ৰশ্ন। ইয়াৰ উত্তৰটো হ'ব যে গাড়ীৰ পিছফালৰ দৃশ্য চাবলৈ উত্তল দাপোণ ব্যৱহাৰ কৰা হয়, কাৰণ ইয়াৰ দ্বাৰা পিছৰ পিনে বহু দূৰলৈকে বিস্তৃত হৈ থকা সকলো বস্তু চাব পাৰোঁ আৰু প্ৰতিবিম্ব সৰু আৰু থিয় হয়। গতিকে এইটো তোমালোকে গম পালাই কিয় এইটো চাব লাগে, ইম্পৰ্টেণ্ট প্ৰশ্ন, তোমালোকে এইটো ভালকৈ চাই থবা। তাৰপিছত আছে যে পাৰ্টভিত্তিক প্ৰশ্ন উত্তৰ, ইয়াতে আছে যে 32 চেণ্টিমিটাৰ বাছবেহাৰ্ধৰ উত্তল দাপোণ এখনৰ ফ'কাছ দৈৰ্ঘ্য কিমান। গতিকে ইয়াত তোমালোকৰ আৰ দিয়া আছে বাছবেহাৰ্ধ, গতিকে তোমালোকৰ ফৰ্মুলাত বহাই দিবা f = r। গতিকে এনেকৈ তোমালোকৰ উত্তৰটো আহি যাব। এফৰ মানটো এফ ওলাব লাগে, আমাৰ r/2 বহাই দিবা, 16 চেণ্টিমিটাৰ ওলাই যাব। গতিকে নেক্সট কি প্ৰশ্ন আছিলে, নেক্সট ইম্পৰ্টেণ্ট প্ৰশ্নটো হৈছে তোমালোকৰ যে অৱতল দাপোণ এখনে ইয়াৰ সন্মুখত 10 চেণ্টিমিটাৰ দূৰত্বত ৰখা বস্তু এটাৰ 3 গুণে বিৱৰ্তিত সৎ প্ৰতিবিম্ব গঠন কৰে, প্ৰতিবিম্বটোৰ অৱস্থান কি। এইটো খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন, তোমালোকৰ পৰীক্ষাত এইটো প্ৰশ্ন আহিয়েই থাকে, গতিকে এইটো প্ৰশ্ন তোমালোকে ভালকৈ শিকি থবা। ইয়াৰ উত্তৰটো হ'ব যে বস্তুৰ দূৰত্ব দিয়া আছে তোমালোকৰ -10 চেণ্টিমিটাৰ অৱতল দাপোণৰ ক্ষেত্ৰত যিহেতু, গতিকে ইয়াৰ বিৱৰ্তন m আছে, -3 আছে, গতিকে ফৰ্মুলা এমৰ ফৰ্মুলা তোমালোকে জানাই যে -v/u = b = me ওলাই গৈছে। ইয়াৰ পিছতে তোমালোকে চাব পাৰি আছা বিৰ মানটো বহুৱাই দিয়া হৈছে, ইয়াত ভিৰ মানটো ইউ আৰু এমৰ মানটো বহুৱাই দিয়া হৈছে, তাৰপিছত তোমালোকৰ উত্তৰ আহি গৈছে -30 চেণ্টিমিটাৰ। গতিকে নেক্সট প্ৰশ্নটো আছে যে হীৰাৰ প্ৰতিসৰণাংক 2.42, এই উক্তিটোৰ অৰ্থ কি। অৰ্থাৎ হীৰাৰ প্ৰতিসৰণাংক হৈছে 2.42, গতিকে ইয়াৰ ফৰ্মুলাটো হৈছে যে হীৰাত পোহৰৰ বেগ ফৰ্মুলাটো বহাই দিয়াৰ লগে লগে তোমালোকৰ উত্তৰ আহি গৈছে যে 1.24 × 10⁸ মিটাৰ/ছেকেণ্ড। তাৰপিছতে আছে এটা ইম্পৰ্টেণ্ট মেথছ অংক, এইটো খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন তোমালোকৰ ফাইনেলৰ কাৰণে। ইয়াতে প্ৰশ্নটো আছে যে উত্তল লেন্স এখনে বেজি এটাৰ সৎ আৰু ওলোটা প্ৰতিবিম্ব তাৰ পৰা 50 চেণ্টিমিটাৰ দূৰত্বত গঠন কৰে, গতিকে প্ৰতিবিম্বটোৰ আকাৰ লক্ষ্যবস্তুৰ আকাৰৰ সমান হয়, তেন্তে লক্ষ্যবস্তুটো উত্তল লেন্সৰ সন্মুখত ৰখা হৈছিল নিৰ্ণয় কৰা। গতিকে ইয়াৰ উত্তৰটো হ'ব, ইয়াত দিয়া আছে বিৰ মান দিয়া আছে প্ৰশ্নমতে b = u, এতেকে u = -50 চেণ্টিমিটাৰ। আমি জানো যে 1/v - 1/u = 1/f, গতিকে এনেকৈ ফৰ্মুলাত মানকেইটা বহাই দিয়াৰ লগে লগে তোমালোকৰ এফ ওলাই গ'ল যে f = 25 চেণ্টিমিটাৰ। গতিকে তাৰপিছতে আমি p ওলাব লাগিব, p হ'ব 1/f, গতিকে 4টো ডায়প্টাৰত ওলাইছে, গতিকে 4 ডায়প্টাৰ দূৰত্বত ৰখা হৈছিল। গতিকে এইটো খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন, তোমালোকে এইটো ভালকৈ শিকি থবা, তোমালোকৰ ফাইনেলত আহিবই আহিব। তাৰপিছৰ গুৰুত্বপূৰ্ণ প্ৰশ্নটো হৈছে যে
2 মিটার ফোকাস দৈর্ঘ্যৰ অবতল লেন্স এখনৰ ক্ষমতা নিৰ্ণয় কৰা। গতিকে ইয়াত ক্ষমতা নিৰ্ণয় কৰিব আহিছে, অৰ্থাৎ পাৱাৰ নিৰ্ণয় কৰিব আহিছে। গতিকে তোমালোকে এইটো খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন, এইটো খুবেই বহুতবাৰ আহিছে তোমালোকৰ ফাইনেল এক্সামত, গতিকে তোমালোকৰো আহি যাব পাৰে। গতিকে এইটো কেনেকৈ ওলাম, যে অবতল লেন্সৰ ফ'কাছ দৈৰ্ঘ্য এফ আছে, এফ দিয়া আছে -2 মিটাৰ, অৰ্থাৎ এবেতে অবতল লেন্সৰ ক্ষমতা পি ইজিকেল টু ইয়াৰ ক্ষমতা ডায়প্টাৰত ওলোৱাই লোৱা হৈছে যে -0.5 ডায়প্টাৰ। গতিকে এইটো 0.22 মিটাৰ ফ'কাছ দৈৰ্ঘ্য অবতল লেন্স এখনৰ ক্ষমতা -0.5 ডায়প্টাৰ। গতিকে এইটো খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন তোমালোকৰ বাবে। নেক্সট তোমালোকে এইটোৱে ভালকৈ চাই থবা, এইটো বহুতবাৰ আহিছে তোমালোকৰ ফাইনেল এক্সামত। তাৰপিছতে আছে আৰু এটা মেথছ, যিটো মেথছত আছে যে 5 চেণ্টিমিটাৰ দৈৰ্ঘ্যৰ বস্তু এটা 10 চেণ্টিমিটাৰ ফ'কাছ দৈৰ্ঘ্যৰ অভিহাৰী লেন্স এখনৰ পৰা 25 চেণ্টিমিটাৰ দূৰত্বৰ ৰখা হ'ল। ইয়াৰ ৰশ্মিচিত্ৰ আকাৰ আৰু গঠিত প্ৰতিবিম্বৰ অৱস্থান, আকাৰ আৰু প্ৰকৃতি নিৰ্ণয় কৰা। গতিকে এইটো তোমালোকৰ 3 মাৰ্কছৰ কাৰণে এইবাৰ ফাইনেলত আহিব। তোমালোকে এইটো ভালকৈ চাই থোৱা, ইয়াৰ উত্তৰটো মই দি আছোঁ, তোমালোকে চাই থোৱা। ইয়াৰ লেন্সটো প্ৰতিবিম্বটো এনেকুৱা ধৰণৰ হ'ব, তোমালোকে লেন্সটো ভালকৈ শিকি থবা আঁকি পেলাই। গতিকে তাৰপিছত উত্তৰটো হ'ব এনেকৈ যে উত্তৰ লেন্সৰ ক্ষেত্ৰত এফ ঋণাত্মক আৰু ইউ 25 চেণ্টিমিটাৰ, এফ -10 চেণ্টিমিটাৰ। এতিয়া উত্তৰ লেন্সৰ সূত্ৰৰ পৰা আমি পাওঁ যে ইয়াতে তোমালোকে চাব পাৰি আছা যে 1/v - 1/u ইজিকেল টু 1/f ফৰ্মুলাত বহাই দিয়া হৈছে। তাৰপিছত ওলাই গৈছে যে -v-ৰ মানটো ওলাই গৈছে v ইজিকেল টু -16.66। তাৰ ভিতৰত এইটো গতিকে v-ৰ মান ওলাই গৈছে। এতিয়া আমি কি কৰিম, যিহেতু আমাৰ v-ৰ মানটো ওলাই গৈছে মাইনাছত, গতিকে ইয়াৰ তাৰপিছতে হৈ যায় যে বি ঋণাত্মক হোৱাত প্ৰতিবিম্বটো হ'ব সৎ, যিহেতু ঋণাত্মক হৈছে এইটো কাৰণে প্ৰতিবিম্বটো সৎ হ'ব আৰু অৱশীৰ্ষ, আৰু ই লেন্সৰ আন পাৰ্শ্বত 16.66 চেণ্টিমিটাৰ আঁৰত গঠিত হ'ব। গতিকে ইয়াৰ বিবৰ্ধন হ'ব এম ভি বাই ইউ, গতিকে ইয়াত 0.6 ওলাই যাব। গতিকে প্ৰতিবিম্বটোৰ দৈৰ্ঘ্য বস্তুৰ দৈৰ্ঘ্য ইনটু দৈৰ্ঘ্য বস্তুৰ দৈৰ্ঘ্য ইনটু 0.6। গতিকে ইয়াত বস্তুৰ দৈৰ্ঘ্যটো 5 চেণ্টিমিটাৰ আছিলে, গতিকে 5ৰ লগত 0.6 পূৰণ কৰি দিয়া হৈছে। ইয়াৰ লগতে তোমালোকৰ 3 চেণ্টিমিটাৰ ওলাই গ'ল, অৰ্থাৎ প্ৰশ্নটোত যি সুধিছিলে যে প্ৰতিবিম্বৰ দৈৰ্ঘ্য কিমান, প্ৰতিবিম্বৰ দৈৰ্ঘ্যটো হ'ব 3 চেণ্টিমিটাৰ। গতিকে নেক্সট প্ৰশ্নটো কি আছে আমি চাম। নেক্সট এইটো প্ৰশ্ন আছে যে সমতল দাপোণে +1 বিৱৰ্তক দিয়ে, ইয়াৰ অৰ্থ কি? গতিকে এইটো খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন, প্ৰায়ে আহি থাকে, এইবাৰ তোমালোকৰ কাৰণে আহিব যে ইয়াৰ উত্তৰটো হ'ব, ইয়াৰ অৰ্থ হ'ল যে সমতল দাপোণত প্ৰতিফলনৰ পিছত পৰিৱৰ্ধন এম হ'ব +1, অৰ্থাৎ প্লাছ চিন অস্বত বিম্ব সূচিত কৰে আৰু 1 সূচিত কৰে যে লক্ষ্যবস্তু ইজিকেল টু প্রতিবিম্ব। গতিকে ইয়াৰ উত্তৰটো ইয়াৰ এনেকুৱাই আছিলে যে তোমালোকৰ 1 মাৰ্কছৰ কাৰণে আহি যাব পাৰে, গতিকে এইটো ভালকৈ শিকি ল'বা তোমালোকে। নেক্সট তোমালোকৰ আৰু এটা মেথছ আহি গৈছে, আৰু এটা মেথছত কি আছে যে 30 চেণ্টিমিটাৰ, এইটো মই কৈ আছোঁ যে এইবাৰ তোমালোকৰ ফাইনেলত যেনেকৈ নহওক এইটো প্ৰশ্ন আহিবই 3 মাৰ্কছৰ কাৰণে, এইটো খুবেই গুৰুত্বপূৰ্ণ এটা প্ৰশ্ন। প্ৰশ্নটো হৈছে যে 30 চেণ্টিমিটাৰ ভাঁজ বিহাৰৰ উত্তল দাপোণ এখনৰ সন্মুখত 20 চেণ্টিমিটাৰ দূৰত্বত 5 চেণ্টিমিটাৰ দৈৰ্ঘ্যৰ বস্তু এটা ৰখা হ'ল, প্ৰতিবিম্বৰ অৱস্থান আৰু ইয়াৰ প্ৰকৃতি আৰু আকাৰ নিৰ্ণয় কৰা। গতিকে এইটো প্ৰশ্নৰ উত্তৰ হ'ব, ইয়াত এফ দিয়া আছে, এফটো ওলাব লাগিব, আৰ দিয়া আছে যিহেতু ভাস্বেহাৰটো দিয়া আছে, তাৰ মানে কি হ'ব এফ ইজিকেল টু R/2, 30 দিয়া আছে, 30/2 15 চেণ্টিমিটাৰ। গতিকে তাৰপিছতে এফ দিয়া আছে 15 চেণ্টিমিটাৰ, ইউ দিয়া আছে, এইচ দিয়া আছে, গতিকে আমাৰ নাই ভি, গতিকে আমি ভিৰ নাম মান ওলাম ইয়াতে ফৰ্মুলা মতে বহাই দিম, তাৰপিছতে বি ওলাই গ'ল। গতিকে বিটো যিহেতু পইণ্টত আহি গৈছে, প্ৰতিবিম্বটো অসৎ থিয় আৰু দৰ্পণৰ পিছফালে অৱস্থিত হ'ব। পিছত আমি এম ওলোৱাৰ লগে লগে আহি যাব যে 3/7 চেণ্টিমিটাৰ। তাৰপিছতে আছে আৰু এটা ইম্পৰ্টেণ্ট প্ৰশ্ন যে ডক্টৰ এজনে বিধান দিয়া সংশোধনমূলক লেন্সৰ ক্ষমতা +1.5D লেন্সখনৰ ফ'কাছ দৈৰ্ঘ্য নিৰ্ণয় কৰা, এই লেন্সখনৰ অভিহাৰী নে অৱহাৰী। গতিকে এইটো 2 মাৰ্কছৰ কাৰণে তোমালোকৰ আহি যাব পাৰে, খুবেই গুৰুত্বপূৰ্ণ এটা প্ৰশ্ন। তোমালোকক যিকেইটা প্ৰশ্ন দেখাইছোঁ চবকেইটাই খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন। আৰু যদি তোমালোকে মোৰ চেনেলত নতুনকৈ আহিছা তেনেহ'লে চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰি ৰাখা, আৰু এখন এনেকুৱা ধৰণৰ ইম্পৰ্টেণ্ট কুৱেশ্যন পাবলৈ উত্তৰৰ সৈতে ইয়াতে এইটো প্ৰশ্নৰ উত্তৰটো দিয়া আছে, ইয়াতে আছে পিৰ মান দিয়া আছে, গতিকে এফটো ওলাব লাগে যিহেতু ফ'কাছ দৈৰ্ঘ্য ওলাব কৈছে, যে লেন্সৰ ক্ষমতা ধনাত্মক, অতএব তাকে লেন্সটো হ'ব উত্তল লেন্স। গতিকে তোমালোকে ইয়াৰ উত্তৰটো পালাই, গতিকে ফ'কাছ দৈৰ্ঘ্য হ'ল 0.67 মিটাৰ আৰু লেন্সখনৰ উত্তল বা অভিহাৰী হ'ব। গতিকে ইয়াত 1 মাৰ্কছৰ এটা প্ৰশ্ন থাকিব। তাৰপিছতে আছে তোমালোকৰ পাঠৰ ভিতৰৰ পৰা আহিবলগীয়া কিছুমান প্ৰশ্ন,
সেইবোৰ ইম্পৰ্টেণ্ট প্ৰশ্ন, এইবোৰ পাঠৰ ভিতৰৰ পৰা শ্বৰ্ট শ্বৰ্ট প্ৰশ্ন তোমালোকৰ আহি যাব পাৰে, কাৰণ এইবাৰ তোমালোকৰ যিহেতু 25 মাৰ্কৰ শ্বৰ্ট প্ৰশ্ন আহিব তেনেকুৱা। গতিকে ইয়াত 1 নম্বৰ প্ৰশ্নটো আছে যে পোহৰ কি? আমাৰ মাজত দৃষ্টিৰ অনুভূতিৰ সৃষ্টি কৰা পোহৰ হৈছে এবিধ শক্তি। গতিকে এইটো পোহৰ মানে কি? পোহৰ এবিধ শক্তি। গতিকে তোমালোকে এইটো ভালকৈ শিকি থবা, পিছত শিকি থবা ৰশ্মি কি, ইয়াৰ উত্তৰ দিয়া আছে, তোমালোকে ভালকৈ শিকি থবা ৰশ্মিক উৎস কি, গতিকে এইটো ভালকৈ তোমালোকে শিকি থবা। তাৰপিছত কি প্ৰশ্ন আছে, ভিতৰুৱা প্ৰশ্ন মই দেখুৱাই আছোঁ। তাৰপিছৰ ইম্পৰ্টেণ্ট প্ৰশ্ন হ'ল যে পোহৰৰ প্ৰতিফলন মানে কি বুজা। গতিকে এইটো খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন, এইটো প্ৰশ্ন বাৰে বাৰে আহি থাকে, তোমালোকে এইটো ভালকৈ চাই থবা যে যি পৰিঘটনাৰ দ্বাৰা মিহি সমতলত আপতিত হৈ নিৰ্দিষ্ট নিয়ম অনুসৰি পোহৰৰ কিছু অংশ পুনৰ আগৰ মাধ্যমলৈ উভতি যায় তাকে পোহৰৰ প্ৰতিফলন বোলে। গতিকে তোমালোকে এইকেইটা লিখি থোৱা এটা বহীত, ইয়াৰ পৰাই তোমালোকৰ প্ৰশ্ন আহিব। নেক্সট প্ৰশ্ন কি আছে তোমালোকক দেখাই আছোঁ। নেক্সট এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন হৈছে যে গোলাকাৰ ধাপোনৰ বাষ্পীয়াৰ্ধ আৰু ফ'কাছ দূৰত্বৰ মাজৰ সম্পৰ্ক কি? এইটো খুবেই গুৰুত্বপূৰ্ণ এটা প্ৰশ্ন তোমালোকৰ বাবে, যে এইটো উত্তৰ হ'ব ক্ষুদ্ৰ ছিদ্ৰযুক্ত গোলাকাৰ দাপোন এখনৰ ফ'কাছ দৈৰ্ঘ্য ইয়াৰ বাষ্পীয়াৰ্ধৰ আধা। গোলাকাৰ দাপোনৰ এফ ফ'কাছ দৈৰ্ঘ্য আৰু বাষ্পীয়াৰ্ধ আৰ হ'লে ইয়াৰ উত্তৰটো হ'ব এফ ইজিকেল টু আৰ বাই টু। তাৰপিছৰ ইম্পৰ্টেণ্ট প্ৰশ্নটো হ'ল তোমালোকৰ যে গোলাকাৰ দাপোনৰ প্ৰতিফলনৰ সূত্ৰটো লিখা। এইটো খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন, ইয়াৰ উত্তৰটো হ'ব গোলাকাৰ দাপোন এখনৰ প্ৰতিফলনৰ সূত্ৰটো হৈছে, তোমালোকে চাব পাৰি আছা প্ৰতিফলনৰ সূত্ৰটো ইয়াত দিয়াই আছে তোমালোকৰ, যে যে ওৱান এইটো দিয়া আছে, এইটো ফৰ্মুলা তোমালোকে চাই থোৱা, এইটো ফৰ্মুলা লিখিবা। ইয়াত লক্ষ্যবস্তুৰ দিয়া আছে, ইয়াত লক্ষ্যবস্তুৰ দূৰত্ব, প্ৰতিবিম্বৰ দূৰত্ব, ফ'কাছ দৈৰ্ঘ্য আৰু গোলাকাৰ দাপোনখনৰ বাষ্পীয়াৰ্ধ গোলাকাৰ দাপোনৰ মেকৰ পৰা এই সকলোবোৰৰ জোকা হয়। গতিকে এইটো খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন। নেক্সট তোমালোকৰ কি প্ৰশ্ন আছে যে গোলাকাৰ দাপোন এখনৰ বিবৰ্ধনৰ সংজ্ঞা দিয়া। এইটো খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন, ইয়াত উত্তৰটো তোমালোকে চায়ে আছা, প্ৰতিবিম্বৰ উচ্চতা এইচ ওৱান আৰু লক্ষ্যবস্তুৰ উচ্চতা, তোমালোকে এইটো লিখি লোৱা ভালকৈ, এইটো ইয়াৰ পৰাই তোমালোকৰ পৰীক্ষাত আহি যাব পাৰে। তাৰপিছত তোমালোকে এনেকৈ ফৰ্মুলাটো লিখি দিবা, তলত দিয়া আছে এম ইজিকুৱেল টু প্ৰতিবিম্ব এইচ বাই এইচ এইচ নট। গতিকে ইয়াৰ পৰাই তোমালোকৰ ফাইনেলৰ প্ৰশ্ন আহিব, খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন। গতিকে তোমালোকে যদি মোৰ চেনেলত নতুনকৈ আহিছা তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। গতিকে আজিৰ ভিডিঅ'টো ইমানেই আছিলে। গতিকে নেক্সট তোমালোকৰ কোনটো চেপ্টাৰৰ ওপৰত তোমালোকৰ ভিডিঅ' বনাম সেইটো তোমালোকে কমেণ্ট ছেকশ্যনত জনাই দিয়া, মই তোমালোকক লগে লগে ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট প্ৰশ্নবোৰ তোমালোকক দি দিম। গতিকে বাই।